উত্তৰ পূৰ্বাঞ্চলত ক্ৰমাগতভাৱে বৃদ্ধি পাইছে অস্থিৰতা। এই অস্থিৰতাই সৃষ্টি কৰিছে অশান্তি। সেয়ে পিছ চেনেল অসমে উত্তৰ পূৰ্বাঞ্চলত শান্তিৰ পৰিৱেশ ঘূৰাই অনাৰ স্বাৰ্থত পিছ ক্লাব গঠন কৰিছে। ইতিমধ্যে অসমত 1650 জন সদস্যৰে 50টাতকৈ অধিক ক্লাব গঠন কৰা হৈছে আৰু 12খন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে শিশু দিৱসৰ লগত সংগতি ৰাখি 14 নৱেম্বৰ তাৰিখে মহানগৰীৰ মণ্টফৰ্ট স্কুলত এক শান্তি সমদলৰ আয়োজন কৰিছে। শান্তি সমদলটো উদ্বোধন কৰিব অসম লোকসেৱা আয়োগৰ অধ্যক্ষ আৰ কে পালে। গুৱাহাটী উন্নয়ন প্ৰাধিকৰণৰ অধ্যক্ষ তথা বিধায়ক ৰবীন বৰদলৈও শান্তি সমদলত অংশগ্ৰহণ কৰিব বুলি পিছ চেনেল অসমৰ সঞ্চালক ব্ৰাদাৰ জেচুদাসে জনাইছে। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।